আমি এটাৰ পিছত এটা নতুন নতুন কীৰ্তিমান স্থাপন কৰিব পাৰিছোঁ লগতে মই আৰু এটা কথা ক'ব খুজিছোঁ যোৱা কেইদিনমানৰ পৰা কংগ্ৰেছৰ ব্যক্তিসকলে আমি দুখীয়া মানুহক মিঠাতেল দিওঁ বুলি কওঁতে আমাক ইটিকিং কৰি ছ'চিয়েল মাধ্যমত কথা কৈ আছে ৰাতিপুৱা মই ৰিচাৰ্ছ কৰিছিলোঁ যে ইংলেণ্ডত কি খায় তেতিয়া মই গম পালোঁ যে ইংলেণ্ডত ছানফ্লাৱাৰ তেল খায় গৌৰৱ গগৈ দুইটা ল'ৰা ছোৱালী ইংলেণ্ডত থাকে ব্ৰিটিছ হয় গতিকে মিঠাতেলৰ ভেলু তেওঁ বুজিব নোৱাৰে ছানফ্লাৱাৰ তেল বুলি ক'লে তেওঁ হয়তো বুজিলেহেঁতেন গতিকে কংগ্ৰেছৰ মানুহে এতিয়া ইংৰাজ শাসনক পৰাজিত কৰা পাৰ্টিটোৱে এতিয়া ইংৰাজী শাসনৰ তলতহে যাব আৰম্ভ কৰিছে যিটো এটা হাঁহি উঠাও কথা আৰু দুখ লগাও কথা কংগ্ৰেছে ন্যায়ৰ প্ৰক্ৰিয়াটোৰ লগত ন্যায় যদি থাকিলেহেঁতেন আমাক উপদেশ দিলেহেঁতেন যে এইটো কাম কৰক সিটো কাম কৰক আৰু এনেকে আগবাঢ়ক কোনেও আমাক পৰামৰ্শ একো দিয়া নাই আজি তেওঁলোকে যদি সঁচাকৈয়ে জুবিনক ভাল পালেহেঁতেন আমাক দহটা পৰামৰ্শ দিলেহেঁতেন মোক সাক্ষাৎ কৰিলেহেঁতেন যে মুখ্যমন্ত্ৰী মহোদয় এনেকৈ কৰক এনেকৈ কৰক এনেকৈ কৰক কোনোতো পৰামৰ্শ নাই কোনোটো এডভাইচ নাই খালি তেওঁলোকে ভাবি আছে যে এইটোদি আমি ইলেকশ্যনৰ বৈতৰণি পাৰ হ'ব লাগে মূৰ্খৰ স্বৰ্গত বাস কৰি আছে হ'ব অসমত এইবাৰ যেতিয়া চেঞ্চাছ হ'ব চেঞ্চাছৰ যেতিয়া ৰিজাল্ট ওলাব মোৰ কথা যি আপোনালোকে লিখি ৰাখিব সেই মিয়া মুছলমানৰ সংখ্যা অসমত থাৰ্টি এইট পাৰ্চেণ্ট হ'বগৈ যদি প্ৰজেকচন কৰে যিকোনো ষ্টেটিষ্টিক ডিপাৰ্টমেণ্টৰ মানুহে প্ৰজেকচন কৰিব পাৰিব অসমৰ জনসংখ্যাৰ তেওঁলোক আঠত্ৰিছ সংখ্যক হ'ব আৰু অসমৰ সৰ্ববৃহৎ জনগোষ্ঠীত পৰিণত হ'ব আৰু এইটো অসমৰ এটা বাস্তৱ সত্য সেইকাৰণেই আমাৰ মানুহখিনিক আমি কেনেকৈ বচাব পাৰোঁ কেনেকৈ আগবঢ়াই লৈ যাব পাৰোঁ যোৱা পাঁচটা বছৰ আমি কাম কৰিছোঁ অহা বিধানসভাতো এই ধৰণৰ সমস্যাক লৈ দুখন খুব গুৰুত্বপূৰ্ণ আইন বিধানসভাৰ মজিয়াত আহিব আজিয়ে মই ক'ব খোজা নাই কোন দুখন আইন কিন্তু জাতি মাটি ভেটিক আগুৱাই লৈ যাবৰ কাৰণে দুখন আৰু ইম্পৰ্টেণ্ট বিধায়ক আহিব যদি যোৱা ত্ৰিছ বছৰত আমি যোৱা পাঁচ বছৰত কৰাৰ দৰে প্ৰচেষ্টা কৰিলোঁহেঁতেন আজি হয়তো আমি সংকটত ভুগিব নালাগিলেহেঁতেন যি নহওক এতিয়া এখন যুদ্ধ আৰম্ভ হৈছে ইয়াক আমি আকাংক্ষিত লক্ষ্যলৈ লৈ যাব লাগিব সাংবাদিকটো এইবিলাকৰ ভিতৰতেতো পৰে সাংবাদিকৰ পৰিয়ালে অৰুণোদয় পাব পাৰে যি নহওক সাংবাদিকসকলৰ কাৰণে আমি চিন্তা কৰি আছো কৰিম মোৰ সম্পত্তিয়ে নাই বাইদেৱেটো কাম কৰি খায় ন চুৰ কৰিটো নাখায় কিন্তু মোৰ সেইটোকে ক'লো আপুনি কোন পেপাৰৰ অ আপোনাৰ মালিকৰ কেনেকে ইমান টকা পইচা হৈছে কাম কৰিয়ে হৈছেতো নে হোৱা নাই চাহে অলাৰ যিমান টকা আছে পৃথিৱীত কাৰ ইমান টকা আছে গতিকে আপুনি এজন মান সাংবাদিকত কাম কৰে যোনে বেলেগ ব্যৱসায়ো কৰে তো ইয়াতে যদি ভাল কৰি কোনোবাই কাম কৰি খায় তাত কাৰ আপত্তি আছে মোৰতো কোনো এটকাও সম্পত্তি নাই দৰমাহাৰ বাদে মোৰ একোৱেই নাই শুনো মাটিটো বাদেই দিয়ক ডিব্ৰুগড়ত যেনে তেনে আহি পেলাই ওলাই যাব লাগে হিমন্ত বিশ্ব শৰ্মা এটা বেলেগ ধৰণৰ মানুহ হয় সম্পত্তি তম্পত্তিয়ে মোক একো কৰিব নোৱাৰে খালি আপুনি এইবিলাক কথা কোৱাৰ আগতে আপোনাৰ মালিকক এই প্ৰশ্নকেইটা কৰিব তাকে কৈছোঁ আপোনাৰ মালিকে কেনেকৈ নাৰ্ছিং হোমত দুখীয়া মানুহক শোষণ কৰে সেই কথাটো আপুনি সুধি ল'ব তাকে কৈছোঁ মোৰ কাম নহয় এইটো ৰাইজে মই যেতিয়া ডিব্ৰুগড়ত আহোঁ তেতিয়া ৰাইজে মোক এটাই কথা কয় যে চাহে অলাক কণ্ট্ৰল কৰিব লাগে পাৰিম আকৌ পাৰাততোতো পাৰিমেই কৰিমেই কৰিমেই কৰাতে আছোঁ ইয়াৰ মাটি অধিগ্ৰহণত সমস্যা আছিলে এতিয়া আমি সমস্যাটো সমাধান কৰিছো খুব সোনকালে কাম আৰম্ভ হ'ব কাৰণ তাতে চাবুৱাত আমি বেলেগ জেগাত যেনেকৈ চৰকাৰী মাটিত লওঁ ইয়াতে মাটি অধিগ্ৰহণ কৰিবলগীয়া হৈছিল সেইকাৰণে অলপ দীঘলীয়াকৈ বস্তুটো চলিল আমি কিবা কিবি কৰি আছো আগতকৈ স্থিতিটো ভাল হ'ব কিন্তু এনেকুৱা সংগ্ৰাম আৰু দহ বছৰ কৰিব লাগিব প্ৰেছাৰত ৰাখিব লাগিব আমি আজি যেনেকে প্ৰেছাৰত ৰাখিছোঁ তেনেকে আমি প্ৰেছাৰত ম্যাস সকলক ৰাখিব লাগিব যদি আমি প্ৰেছাৰত ৰাখিব পাৰোঁ তেতিয়াহ'লে এটা সময় তি ঠিক হ'ব আজিও গোৱালপাৰাতো নটিছ দি আছে বিহালীতো ন'টিছ দি আছে আমি কোনো কাম কাৰো কাৰণে ৰখাই নথওঁ আমি একেটা একেলগে আমি সমান্তৰালভাৱে সকলো কাম আমি আগবঢ়াই গৈ থাকোঁ ছাব্বিছতো একো নাই ইলেকশ্যনতো বিজেপি এনেই জিকি যাব মই এশ তেশ শব্দ নকওঁ কিন্তু বিজেপিৰ গৰ্ণমেণ্ট হাণ্ড্ৰেড পাৰ্চেণ্ট এনেই হৈ যাব ইয়াত কোনো একো বাকিয়ে নাই আমাৰ যিমান কাম আছে আমি আমাৰ কমপ্লিট আছে ভাল কৰি আমাৰ জিকি যাওঁ এতিয়া ডিব্ৰুগড়তে প্ৰশান্ত ফুকনক কোনে সৰুৱাব কোনোতো কেণ্ডিডেটে নাই গতিকে আমাৰ কাৰণে ইলেকশ্যনটো ইমান ডাঙৰ ইছ্যু নহয় ল'ৰা ছোৱালীক চাকৰি দিব লাগে মাটিৰ পট্টা দিব লাগে এইবিলাকে হৈছে আমাৰ কামটো জনজাতিকৰণৰ ক্ষেত্ৰতো আমি কথা পাতি আছোঁ আপুনি তেৰা তেৰা প্ৰশ্নবিলাকে কৰি থাকে যোৱাকালিও ক'লোঁ জনজাতিকৰণত আমাৰ সমৰ্থন আছে সেইবিলাক মোৰ লগত বাবা এপ্লাই নকৰিব তুমি বহুত অভিজ্ঞ মানুহ কোনে কি বাবা চাওক কোনে কি কাৰণত প্ৰশ্ন সোধে মই বুজি পাওঁ নহয় অভিজ্ঞতা হৈ গ'ল এইটো হ'ব আপুনি হ'ব এজন সাংবাদিকে এটাই প্ৰশ্ন কৰে আপুনি আপুনি যিটো কৰি আছে এইটো মোৰ লগত নোৱাৰিব বহুত দিন হ'ল নহয় পঁচিছ বছৰ হৈ গ'ল বেলেগক চেষ্টা কৰিব মোক কিয় কৰে হা আজ হাম আছামে মহিলা উদ্যমিতা স্কীমকে हिताधिकारी को डिब्रुगढ़ विधानसभा समस्ती में डिस्ट्रीब्यूट किया आगे जाके आसाम का सारे कॉन्स्टिट्यूएंसी में चालीस लाख महिला ये स्कीम से उपकृत होगा धन्यवाद